কিবা বাজিল 8টা আৰু আমি উঠিলোঁ। এই মইনা উঠিছে, মইনা তেল ঘঁহিছে আৰু অলপ ফ্ৰেছ হৈ ললোঁ, অলপ বাহিৰত যাওঁ, চাহ তাহ খাই আহোঁ। তাৰপিছত দিনটো আমি ক'ত যাওঁ কি কৰোঁ আপোনাক দেখুৱাই যাম চাৰিটা ভিডিঅ'টো আগলৈকে। আৰু এইখন হৈছে আমাৰ হোটেল, ৰাতি আপোনাক ভালকৈ দেখুৱাই নহ'ল বাৰু। এইখন একটো হ'ল টপজুল, আৰু আমি এইটো ৰুমত তিনিজন আছোঁ আৰু আগৰ সেইটো ৰুমত আমি তিনিজন আছোঁ। মানে ৰুম খালী খালী হোৱা নাই ভালকৈ, আজিহে আমাক ওপৰত ভালকৈ একেলগে দিব আৰু। আৰু এয়া হৈছে মুম্বাই, মুম্বাইত আমাৰ প্ৰথম ৰাতিপুৱা মানুহ কেনে উঠি চাহ খাব আছিলোঁ, চাহ নাই অৰ্ডাৰ কৰা। আমি মানে ৰাতিপুৱা চাহ বিচাৰিছোঁ, ৰাস্তাৰ আগত যে চাহে পোৱা নাই। আৰু আমি হোটেল এখন পাই গ'লোঁ, এই হোটেল ইয়াত আমি চাহ খাই লওঁ একাপ। তাৰপিছত আমি বাকী তিনিজন আৰু উঠাই নাই, আমি তিনিজনে উঠিছোঁ। ব্ৰিজটো এইখন হৈছে কি ডাঙৰ অভাৰ ব্ৰিজ, এই ছত্ৰপতি চৌধুৰীৰ মুম্বাই। হোটেল গ্ৰেণ্ড হেৰিটেজ, আৰু এইখনে আছে আমি থকা হোটেলখন, ৰাস্তাৰ কাষতে আছে। আৰু আমি কথা কেইজনে ফুৰিবলৈ কাৰণে ওলাই আহিছোঁ, কিন্তু বৰষুণ দিছে আমি ক'ত যাম, মানে বৰষুণ দিয়া কাৰণে। আৰু চাওক, মুম্বাইত মানুহে বাছত উঠিবৰ কাৰণে লাইন পাতি থাকিবলগীয়া হয়। সেই এইবিলাক অনুচাৰে বাছত উঠিবৰ কাৰণে এনেকুৱা লাইন পাতি আছে। আমি বাৰু বাছত উঠিব লাইন পতা নাই, আমি টেক্সি ৰখিছোঁ। যিবিলাক মানুহ দেৰিতে কামত যোৱা নহয় এনেকৈ বাছত উঠি থাকে। আৰু আমি এখন টেক্সিখন ভাড়া কৰিলোঁ গোটেইকেইজনে লগ লাগি। আমি এতিয়া যাম গেট অফ ইণ্ডিয়া আৰু তাজ হোটেল, চাই থওক আপোনালোকৰ ভিতৰত শিকলৈকে। আৰু ক'ত ক'ত যাম গোটেইবিলাক আপোনালোক দেখুৱাই যাম ভিডিঅ'টো চাই থওক শিকলৈকে। আৰু ৰাস্তাৰ আহি থাকোঁতে দেখিলোঁ এই যে বিল্ডিংটো দেখিছে আপোনালোকে, এই বিল্ডিংটোত বোলে অনিল কাপুৰৰ নায়ক চিনেমা শ্বুটিং কৰা হৈছিল। মানে আমাক এই টেক্সি ড্ৰাইভাৰজনে ক'লে ইয়াত বোলে নায়ক অনিল কাপুৰৰ নায়ক চিনেমা শ্বুটিং কৰিছিল। আৰু আমি গাড়ীৰ পৰা নামিলোঁ আৰু নামিয়ে দেখিলোঁ তাজ হোটেল আৰু গেট অফ ইণ্ডিয়া। এইয়া গেট অফ ইণ্ডিয়া আৰু এয়া হ'ল তাজ হোটেল। আৰু এয়া হৈছে গেট অফ ইণ্ডিয়া আৰু তাৰ পিছফালে হৈছে সাগৰ, আৰু তাৰ এইফালে চাইডতে আছে হোটেল তাজ। এয়া হৈছে তাজ হোটেল। আমি তাতে চালোঁ গেট অফ ইণ্ডিয়া তাজ হোটেল চালোঁ, আৰু আমি এতিয়া যাই আছোঁ এলিফেণ্টা ক্লাব আৰু এলিফেণ্টা সাগৰৰ মাজত। চাওক আমি বৰ্তমান জাহাজেৰে গৈ আছোঁ। আমি আৰু আমি এনেদৰে গৈছোঁ গভীৰ সাগৰৰ মাজে মাজে এলিফেণ্টা ক্লেভছ। চাওক আপোনালোকে, কেতিয়াবা কেতিয়াবা মানে যি লৰি যায় মানে ভয় লাগে।
চাওক তলত মানে বহুত মানুহ আছে, আমি কিন্তু তলত নামি না ওপৰলৈ উঠি আহিছোঁ। ওপৰত মানে বেছি ভাল লাগে, চাৰিওফালে খোলা আৰু ধুনীয়া বতাহ দিছে। সাগৰৰ মাজে মাজে ইলেভেণ্টা হাউচ, মানে ইণ্ডিয়া গেটৰ পৰা ইলেভেণ্টা হাউচলৈকে এঘণ্টালৈকে আমি আধা ঘণ্টামান আহিলোঁ আৰু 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 আধা ঘণ্টামান আছে, আধা ঘণ্টাতে যাই পাম। দেখুৱালে দেখুৱা চব তেওঁলোকক চাই থাকক ভিডিঅ'টো শেষ হ'লৈকে। আৰু এইজন হৈছে আমাৰ কানু ভাই। কানু মানে ইয়াত পূৰা খুলি খুলি হাৱা খাই আছে, বাপ ৰে বাপ। চাওক ওপৰত আহি ভাল লাগিছে, কিন্তু তামাম ৰ'দ দিছে, ভালকৈ চকু মেলিবই পৰা নাই, ইমান ৰ'দ দিছে নহয় ওপৰত। আৰু আমি এতিয়া আহি পালোঁ এলিফেণ্টা ক্লেভ, মানে আমি জাহাজৰ পৰা নামিলোঁ, আমি এতিয়া যাই আছোঁ সেইফালে। আৰু জাহাজৰ পৰা নামি কিন্তু আমি খুব পাৰখনলৈকে যাব লাগিব, তালৈকে ট্ৰেইনতো যাব পাৰি এইখনত, তালৈকে ট্ৰেইনতে আৰু আমি আৰু ট্ৰেইনত দাদাখিনি খোজকাঢ়িয়ে যাওঁ অলপমান। এয়াই হৈছে এলিফেণ্টা ক্লেভ, সাগৰৰ মাজত এনেকৈ এনেদৰে তাত দ্বীপ এটা আছে, সেই দ্বীপটোতে হৈছে এলিফেণ্টা ক্লেভ। ৱাও, কি ধুনীয়া লাগিছে, ইয়াত কি বৰে বতাহ দিছে। আৰু আমি সাগৰৰ মাজে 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 আহিলোঁ, আমি সৌ তাৰ পৰা আহিলোঁ এনেকৈ সাগৰৰ মাজে মাজে। ইয়াকে কয় এলিফেণ্টা হাউচৰ, ইয়াত মানে বহুত দোকান থাকে কাষে কাষে, এতিয়া দোকানবিলাক নাই, মানে বন্ধ হৈছিল নাই, এতিয়া দোকান আছে মানে কম দোকান আছে আৰু এইবিলাক, কিন্তু বন্ধ হৈছিল নাই, নতুনকৈ খুলিছে মাত্ৰ, গতিকে দোকানবিলাক অহাই নাই আৰু। আৰু ইয়াত বস্তুবিলাক দাম বহুত কম, এই টুপিবিলাক দেখিছে এইবিলাক মাত্ৰ 100 টকা, এইবিলাক টুপি এইটোবিলাক দেখিছে চব 100 টকা টুপিবিলাক, বহুত ইয়াত দামটো মানে বহুত কম, সাগৰৰ মাজত আছে তথাপিতো দামটো বহুত কম ইয়াতে। আৰু ইয়াৰ কদ্দৈ টেঙা, এটা কদ্দৈ টেঙাত 20 টকাকৈ লয় ইয়াতে কদ্দৈ টেঙাটো। আৰু চাওক এইবিলাক চব খালী হৈছে, ইয়াত বহুত দোকান থাকে, এতিয়া মানে বন্ধ হৈছিল না বহুত দিন, গৈ দোকানবিলাক আৰু অহাই নাই আৰু, এইবিলাক বনোৱা আছে কিন্তু দোকানবিলাক অহা নাই। আৰু আমি এনেকৈ গৈ আছোঁ ওপৰৰ ফালে, এইখিনি জেগাখন আমাৰ ভাৰতীয় চাৰিআলি মদন কাণ্ডেৱ দিছে, মদন কাণ্ডেৱৰ নিচিনা এইখিনি অলপমান, মদন কাণ্ডেৱ যিবিলাক গৈছে সেইবিলাকে বাৰু গম পাব অলপ কেনেকুৱা মদন কাণ্ডেৱৰ নিচিনা। আৰু ইয়াতে খাৰু মণি সোণা চোনা এইবিলাকো পায়, আৰু এইফালে সেইবিলাক সজাই থোৱা বস্তু এইবিলাক, কিন্তু দাম বেছি নহয় কিন্তু দেই, সাগৰৰ মাজৰ মানে দ্বীপ এটাত আছে এইবিলাক দোকান, কিন্তু দাম বহুত কম। এই বস্তুবিলাক দেখিছে এইবিলাক 120 টকা, মানে এইবিলাক কলম থোৱা হেৰি আৰু, এইটো মানে এইবিলাক মাত্ৰ 100 টকা 120 টকা এনেকুৱা দামবিলাক, ইমানো দাম বেছি নহয় বাৰু। আমাৰ ইয়াতকৈ আমাৰ গুৱাহাটী মানে ফেঞ্চি বজাৰত ডাবল ডাবল দাম ল'ব এইবিলাকত, মানে আৰু আমি ইমান ওপৰলৈকে নগ'লোঁ, এতিয়া আমি আকৌ ডিপটোৰ পৰা ৰিটাৰ্ণ যাবলৈ গ'লে আহিলোঁ, মানে আমি যিখন নাৱত আহিছোঁ সেই নাওখনত আমি অহা যোৱা ৰিটাৰ্ণ টিকেট কাটিছোঁ, আৰু ইয়াত মাত্ৰ 1 ঘণ্টা টাইম থাকে, নাওখন গুচি গ'লে আমি আকৌ বেলেগত বেলেগ টিকেট কাটিব লগা হ'ব, আৰু টিকেটটো পিছৰ কথা, আকৌ 1 ঘণ্টা 2 ঘণ্টা ৰখিব লাগিব, ৰখিব লগা হয়। গতিকে এতিয়া আমি যাওঁ আকৌ, ইয়াৰ পৰা কিছুমান বস্তু কিনিলোঁ, ঘৰত সজাই থোৱা বস্তু অলপ কিনিলোঁ। আৰু লকডাউনৰ কাৰণে মানে বহুদিন বন্ধ হৈছিল, আৰু এতিয়া নতুনকৈ খুলিছে, চাব লগা বিশেষ তেনেকুৱা জেগাও নাই, পাহাৰৰ ওপৰত আমাৰ ভাল লাগে আৰু অলপ আহি কেনে, আৰু ওপৰত মানে
মন্দিৰ আছে আৰু বহুত পুৰণা শিলৰ মূৰ্তি চৰ্তিবিলাক কিবা কিবি আছে। আমাৰ সেইফালে যোৱাই নহ'ল মানে, তলতে বহুত দেৰি হৈ গ'ল আমাৰ কিবা কিবি চাওঁতে। এইফালে আকৌ নাওখন গুচি যাব, সেইকাৰণে আমি আধাৰ পৰা এতিয়া আহিলোঁ। আৰু এনেকুৱা নাওবিলাক আহি থাকে মানে, এক ঘণ্টাৰ মূৰে মূৰে এখন এখন নাও আহে আৰু গোৱালপাৰা নতুনকৈ আহিছে। আৰু আমি অহা নাওখন এইফালে পাৰ্কিং কৰা আছে আৰু আমি এইখনতে আহিছিলোঁ। এয়া মানুহ আহিছে আৰু মোটামুটি যাবৰ কাৰণে ৰিটাৰ্ণ। আমি এইখনতে আহিছিলোঁ, আকৌ এইখনতে যাম এতিয়া ৰিটাৰ্ণ। আৰু ইয়াতে মানে যিমানে গধূলি হয় সিমানে বতাহ বেছি হয় আৰু সাগৰৰ ঢৌ বেছি হয়, মানে ড্ৰাইভাৰজনে কৈছে আৰু। এতিয়া আমি ৰিটাৰ্ণ আহিলোঁ আৰু প্ৰায় 4টা বাজিল। এতিয়া আমি আহোঁতে যিমান বতাহ আছে তাত পৰা বহুত বতাহ বেছি হৈছে আৰু সাগৰৰ ঢৌ বেছি হৈছে, নাওখন ইমান মানে লৰি আছে না ভয়ে লাগে। আৰু আমি আহি আকৌ মানে এইফালে তাজ হোটেলৰ আগ পালোঁ, মানে তাজ হোটেলৰ আগতে মেইন ঘাটটো আছে আৰু য'ত মানে গৈছিলোঁ আমি। আকৌ আহি তাজ হোটেলে পালোঁ এইফালে, এইখনো হৈছে তাজ হোটেল, এইখন নতুনকৈ বনোৱা তাজ হোটেল আৰু এইফালে হৈছে এইখন আগৰ বহুত পুৰণা তাজ হোটেল। আৰু আমি গোটেইকেইজনে আহি বৰ্তমান ইয়াত ৰখি আছোঁ তাজ হোটেলৰ আগত, এইখন হৈছে তাজ হোটেল। আৰু আমি তাৰ পৰা আহি চিধা এলিফেণ্টত গ'লোঁ, গতিকে ফটো চটো উঠোৱা নহ'ল। ইয়াতে অলপ এতিয়া আমি ফটো চটো উঠিম গোটেইকেইজনে লগ লাগি, ফটো চটো উঠি গধূলিকৈ ইয়াৰ পৰা ৰুমলৈকে যাম। আৰু আজি বেলেগত আৰু ক'তো নাযাওঁ, আজি ইয়াতে গধূলিলৈকে থাকিম, তাৰপৰা তাৰ হোটেলত যাম। এই হৈছে তাজ হোটেল, এইখন নতুনকৈ বনোৱা আৰু এইখন হ'ল বহুত পুৰণা আগৰখন। মানুহ বহুত আছে ইয়াত, ছ'চিয়েল ডিষ্টেঞ্চবিলাকৰ কথা নাই, খালি মাস্ক মাৰি থাকিলেই হ'ল। আৰু মানুহ চাওক বহুত মানুহৰ ভিৰ আৰু ইয়াতে। আৰু 2011 চনত নেকি এতিয়া বোমা দিয়া হৈছিল যে, এই কোণাটোতে বোমা দিয়া হৈছিল, এই ওপৰৰ এই কোণাটোতে বোমা দিছিল 2011 চনত। আৰু এয়া হৈছে গেট অফ ইণ্ডিয়া। আৰু ইয়াতে থাকি বহুতেই ভাল লাগে, ইয়াৰ পৰিৱেশটো বহুত ভাল লাগে। এইটো তাজ হোটেল আৰু তাৰ আগফালে আছে এনেকুৱা সাগৰ, সাগৰৰ পাৰতে আছে তাতে তাজ গেট অফ ইণ্ডিয়া আছে। আৰু ইয়াতে এনেকৈ মানুহ এনি টাইম ফিৰি হৈ থাকে এনেকৈ, গতিকে ইয়াত থাকি সঁচাই বহুত ভাল লাগে। আৰু এইকেইজন হ'ল কানু, আছিফ, আইনুৰ। আমি গোটেইকেইজনে প্ৰায় 2 ঘণ্টামানে আমি থাকিলোঁ ইয়াতে, ইয়াৰ পৰা যাম আৰু। আৰু মাস্কখনৰ কাৰণে বহুত প্ৰব্লেম হয় মানে, ইয়াতে মাস্ক খুলিবই নোৱাৰি, মাস্ক খুলিলেও 200 টকা ফাইন। ইয়াত আপুনি দেখিব প্ৰত্যেক মানুহে মাস্ক মাৰি থাকে আৰু পুলিচ এইখিনি ঘূৰি থাকে, মাস্কখন মানে খুলিলেও 200 টকা ফাইন কাটি দিয়ে ইয়াতে। এয়া চাওক গোটেই ভিউটো আকৌ কৈ দেখা দিছে আপোনালোকক পিছফালে। মুম্বাইত আহি কেনেকুৱা লাগিছে? ভাল লাগিলে, তাজ হোটেলৰ ওচৰত ব্ৰহ্মপুত্ৰ হাৱা, ব্ৰহ্মপুত্ৰ চৰি সাগৰৰ হাৱা, আৰৱিক সাগৰ বোলে। আৰু ভাল নালাগে মুম্বাইত আহি কেনে লাগিল? চাহ খালো ইয়াত, মানুহ চাহ খা আছে মানুহ মানে চাহ। এটা কথা, আমি ইয়াত ফটো তুলিলোঁ একদম 3 হাজাৰ চুনে লাগিল আমাৰ। আৰু এনেকৈ অলপ সময়ৰ কাৰণে মাস্কখন খুলি লৈছোঁ, মানে চাৰিওফালে চাই লৈছোঁ পুলিচ যেতিয়া নাই অলপ সেইফালে গৈছে। আৰু গোটেই ভিডিঅ' আপোনালোকক অলপ ভালকৈ দেখাই দিওঁ, দি আমি আৰু এতিয়া ইয়াৰ পৰা যাওঁ। চাই লওক এবাৰ গোটেই ভিডিঅ' ভালকৈ দেখাইছোঁ, এতিয়া আমি আকৌ ইয়াৰ পৰা যাম বেলেগ এটা ঠাইত যাম। পিছফালে হৈছে ইয়াৰ সাগৰ, মানে মোবাইল কেমেৰাত ভালকৈ চেনাই ভকা হৈ থাকে। হোটেল তাজ আৰু আমাৰ আছিল পিছফালে বিষৰ তুলি আছে এনেকৈ। মাত্ৰ 10 টকা
গম্বের পাড়ের পানি পরে খাইছ? গম্বের পানি পরে খুব ফেমাস খাইছ? হাবি বাজি দিয়ে নলেগে তালা আসিনি আবার তালা আর বেশি কে দিবেন দেখে গণিয়েছে আর আমি গেছো হোটেলের ফলে আমি যত মানে রুম লো তাজ হোটেলের আগে বহুত সময় থাকিল প্রায় দুই তিন ঘন্টামান থাকিল হোটেলের আগে আর এটা আমি রুমত যাই আছো বরষুণ দিলে আকো আর বম্বে বেশিরভাগ সময় বরষুণ হয়ে থাকে আর বরষুণটা বেশি সময় নিদে কিন্তু মাঝে মাঝে বরষুণ মানে হয়ে থাকে বেশিরভাগ সময় আর আর তারপর আমি সিধা গলো হোটেলকে হোটেলত গা চা থাকো থাকি এটা আকো ভাত খাব আছো এটা প্রায় রাতে 12টা বাজিল এনেকুৱা আমি ভাত চাত খাই এতিয়া হোটেললৈকে আকৌ যাম যাই এতিয়া শুই থাকিম আকৌ কালি বেলেগ এটা জেগাত যাম কালি যাম বান্দ্রা যাম যিহেতু আমাৰ এক্টৰ এক্টৰ এইবিলাক থাকে তাত যাম কালি আর এটা রাতে প্রায় দুটান বাজিল আজি এই ভিডিওটি ইমানে শেষ করলো যদি ভিডিওটি চাই ভাল পালে আর আগলে চাব বিচার মোৰ চেনেলটো প্লিজ সাবস্ক্রাইব কৰক।